বাইদেউ কিয় কান্দি আছ? বাটত ঐ বল, মজা দি আহিম তাক। আমার বাঘ জোকাইছেহি, চিনি পোৱা নাই আমাক। বল বা কত লগ পাম তাক? নালাগে যাব, বাদ দে। যি যেনেকুৱা সি তেনেকুৱা ফল নিজে নিজে পাবই। নাই, তাক এৰিব নোৱাৰি, তাক এৰি দিলে চল পাব। আমি কোনজনৰ প্ৰয়োজন নাই, প্ৰয়োজন আছে তোৰ চৰিত্ৰ শুধৰণি কৰা। আজিলৈকে যি আছিলি আশা কৰিম আজিৰ পৰা ঠিক হৈ যাবি। তোৰ ঘৰৰ মা ভনী নাই? মই কি কৰিলোঁ এনেকৈ যে বাৰে বাৰে গালি দি আছা? কোন তোমালোক, কিয় গালি দি আছা? বৰ নজনা ভাল কৰিব আহিছ ন? আমাৰ বাইক কিয় জোগাইছিলি? কোন কাৰ বাইক? মই কাকো জোগা নাই। বা আহি আছে ৰ, যদি জোকাজন তই হয় তেন্তে মূলা গাভৰু পুনৰবাৰ এই পৃথিৱীত দেখা পাবি। হৌৱা বা আহি আছে, কৰ পানী ক'লে যে দেখা যাব। এই আছিল নে বা? ইয়ে আছিল। মইনো ক'ত জোকাইছো তোমাক, ধেমালিহে কৰিছিলো। অ' ধেমালি, ৰাস্তাত এজনী ছোৱালী অকলে পাই ধেমালি কৰিবলৈ মন গ'ল তোৰ? আৰু অলপ আগত দেখোন বৰ নজনা ভয় জুৰি আছিলি, এতিয়া জুলুঙা মেকুৰী ওলাই পৰিলে চব চিকাৰ। আমাক কি বুলি ভাবিছ হে? এই কলিযুগত কি ছোৱালীবোৰ দুৰ্বল হৈ গ'ল? শুনো, বৰ চিঞৰ শুনিছো যে। চাচোন, ই আমাৰ বাঘ অকলে পাই জোকাইছে। ভাবিছিল চাগে পিছফালে কোনো নাই। এহে, কি হ'ব এতিয়া, গাঁৱৰ মানুহে গম পালে কি বুলি ভাবিব। হ'ব, কথাবোৰ এতিয়া ইয়াতে সামৰ, আমিও ঘৰ যাওঁ। ঐ শুন, তই নাভাবিবি, আজি নাৰীৰ শক্তি নাই। আজি নাৰীয়ে যি মন যায় তাকেই কৰিব পাৰে। তই জোকাইছ তথাপিও বাইটোক ক্ষমা কৰি দিছে, এয়াই আজি এগৰাকী নাৰীৰ মহানুভৱতা। তোৰ দৰে দুৰন্ধ এটাই ক'ত বুজিব নাৰীৰ মান সন্মান কি বস্তু। প্ৰেম বিচ্ছেদ হ'লেও নৰবিকাশ হৈ
জপিয়াই পৰিবি আৰু আমি জাষ্টিছপুৰ তমুক লিখি ন্যায় বিচাৰি ফুৰিম। কিন্তু শেষত জানো ন্যায় পায় নাপায়। নন্দিতাই আজিও ন্যায় পোৱা নাই। ভণ্টি বাদ দিয়া, ই এবাৰ জগাত ইমানবোৰ কথা শুনিব লগা পৰিছে। আশা কৰিছোঁ আগলৈ আৰু এনেকুৱা কাম নকৰে, কৰিলেও ভগৱানে চাই আছে, নিশ্চয় কিবা নহয় স্থি বিহিব। আমি এতিয়া যাওঁ বলা। ভণ্টি, মোক মাফ কৰি দিয়া, মই আৰু কেতিয়াও কাকো নুজুবাওঁ। এগৰাকী নাৰীৰ সন্মানৰ মূল্য আজি বাৰুকৈয়ে বুজিলোঁ। মই ভুল কৰিছিলোঁ ভণ্টি, এনে ভুল আগলৈ নহয় বুলি মই কথা দিলোঁ। আজিৰ দিনত নাৰী সুৰক্ষিত বুলি চৰি ক'ব নোৱাৰাৰ কাৰণ এনেবোৰেই। আপোনাৰ দৰে যদি প্ৰত্যেকেই বুজি পাবলৈ সক্ষম হয় তেন্তে হয়তো আগলৈ মূলা গাভৰু হোৱাৰ প্ৰয়োজন নহ'ব। ব'লা বা ভণ্টি যাওঁগৈ, ইও যাওক। কথাবোৰ বৰ সহজভাৱে লৈ ল'লে, মই হোৱা হ'লে এহেকা দিলোৱেইহেঁতেন, ইমান পৰে চিঞৰি নাথাকোৱেই। বেচেৰী ছোৱালীজনীলৈ বেয়াই লাগে, ঘৰত মতা মানুহ নথকাৰ দুৰ্বলতা বুজি কোনে কোনে যে জোকাই চাই। এহ যিয়েই নহওক, ভনীয়েক একেবাৰে মূলা গাভৰু, হাতত হেংদাং পালে দুচেৰো কৰিব।